পঞ্চায়তৰ নিৰ্বাচনৰ কাৰণে আমাৰ দলৰ কেনেকুৱা প্ৰস্তুতি এই কথাখিনি জানিবলৈ আজি আমগুৰি গ্ৰাম্য ব্লকৰ আমাৰ নেতা কৰ্মীসকলৰ লগত এটা আলোচনাত মিলিত হ'লোঁ আৰু আগন্তুক সময়ত ময়ো যেনেধৰণে পাৰি নিৰ্বাচনী কথাত সহায় কৰিবলৈ ইয়ালৈ আহিম এই কথাটোৱে। আৰু দেখা গৈছে আপোনাৰ সভাপতি ভূপেন বাইদেউ দিল্লীলৈ উৰা মাৰিছে আৰু জানিব পাৰিছোঁ প্ৰায় 20 জনমান আপোনালোকৰ বিধায়ক গৈছে, তেওঁ পুনৰ সভাপতি হোৱাৰ ক্ষেত্ৰত কিবা বিধায়ক যোৱাৰ কথাটো মই জ্ঞাত নহয় আৰু মোৰো অলপ আগত হৈছিল। তেখেতে মোক ক'লে যে তেখেতে উপনিৰ্বাচনৰ পাৰ্টী বিষয়ক কিছুমান প্ৰতিবেদন আছে, সেই প্ৰতিবেদনবিলাক হাইকমাণ্ডৰ লগত আলোচনা কৰিবলৈ দিল্লীলৈ গৈছে। অন্য কথা তেন্দ্ৰ সিং ডাঙৰীয়া যোৱা আপোনালোকে জানে আমি চৰাইদেউ জিলাত আমাৰ ৰাজ্যিক অধিৱেশন পাতিছিলোঁ, সেইখিনি সময়ত দিল্লীৰ পৰা তেওঁ নামিয়ে যোৰহাট বিমানবন্দৰত আপোনালোকৰ সাক্ষাতত কৈছিল সভাপতি পদ ৰূপহীহঁতত আচলতে এটা সংঘাত হৈছিলে প্ৰাক নিৰ্বাচনৰ পূৰ্বেই, দেখা গৈছে বিজেপিয়ে সম্বল প্ৰয়োগ কৰিছে বুলি কৈছে আৰু কংগ্ৰেছে সাম্প্ৰতিক বিষয়বস্ব বিলাইছে বুলি অভিযোগ আহিছে, কি কওঁ? বিষয়বস্ব কোনে বিলাই এইটো আপোনালোকে আপোনালোকৰ পুৰণা ক্লিপিংবিলাক চালে গম পাব। আমিতো নকওঁ, আমি কওঁ যে সকলো ভাৰতীয় নাগৰিকে ভোট দিব লাগে, গণতন্ত্ৰ শক্তিশালী কৰিব লাগে। আমাৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া কয় মুছলমানৰ ভোট নালাগে আৰু গৈ পেলাই মুছলমানক ভোট বিচাৰি নাচি থাকে, ক'ৰবাত কিবা কিবি কৰি থাকে। সেই গতিকে সাম্প্ৰদায়িক কথা বাৰ্তাখিনি বিজেপি দলে কৰে সেইটো নিশ্চিত। দ্বিতীয় কথাটো হ'ল যে চৰকাৰখনে ৰাজনৈতিকভাৱে নিজকে শক্তিশালী কৰিবলৈ প্ৰশাসন পুলিচ সকলোখিনি ব্যৱহাৰ কৰে, সেইটো এটা বেয়া কথা। আৰু তাৰ উদাহৰণ এটা মই যদি দিব বিচাৰোঁ, এতিয়া বোম্বেত এজন সংখ্যালঘু নেতা বাবা সিদ্দিকীৰ যি হত্যাকাণ্ড হ'ল সেই কথাটো মই ক'ব পাৰোঁ এইকাৰণেই যে তেওঁলোকে এটা মিত্ৰ দলৰ তাতে চৰকাৰ চলাই আছে, তেওঁ এজন মিত্ৰ দলৰ প্ৰভাৱশালী নেতা। এতিয়া মিত্ৰ দলৰ মাজতো অসন্তুষ্টি বৃদ্ধি পাইছে মহাৰাষ্ট্ৰত, সেই গতিকে ভয় ভাবুকিৰে যে তোমালোকে যদি চৰকাৰী পক্ষ এৰি যোৱা তোমালোকক হত্যা কৰা হ'ব, তেনেকুৱা ধৰণৰো এটা কিজানি ছিগনেল দিবলৈ এই হত্যাকাণ্ড হ'ল, সেইটো ৰাজনৈতিক হত্যাকাণ্ড। দ্বিতীয় কথাটো হ'ল অসমতো প্ৰশাসনে নিৰপেক্ষতা বৰ্জন কৰিব লাগে, সকলোকে নিৰ্বাচনৰ সময়ত যাতে সুস্থভাৱে মতামত দিব পাৰে সেইবিলাক কাম কৰিব লাগে। কিন্তু যোৱা সময়ছোৱাত আমি দেখিছোঁৱেই বিজেপি দলৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ এটা ষ্টেটাছ ওলাইছিলে যে ভোট কেন্দ্ৰত কোনে কেইবজাত ভোট দিব সেইবিলাক কেমেৰা যোগেদি ধৰিব আৰু কোনে কাক দিলে তেওঁ ধৰিব পাৰিব, এনেকুৱা ধৰণৰ কথা যোৱা লোকসভা নিৰ্বাচনত কোৱাৰ পিছতো ৰাইজে কিন্তু তেওঁক প্ৰত্যাখ্যান কৰিছে। এতিয়া তেওঁলোকে চামগুৰি সমষ্টিটোতো আজি মই গম পাইছোঁ আমাৰ এগৰাকী বিধায়িকা সীমামণি বৰাৰ গাড়ীৰ ওপৰত আক্ৰমণ কৰিছে আৰু এইবিলাক কথা বেয়া। ৰাইজৰ নিজৰ মগজ আছে, ৰাইজক নিজৰ মগজু ব্যৱহাৰ কৰি ভোট কাক দিলে ভাল হয় সেই কথাটো চিন্তা কৰিবলৈ দিব লাগে, যে অকল চৰকাৰী আঁচনিৰ কাৰণে যে বিজেপি দলে ভোট পাব এই কথাটোৱে অভিজ্ঞতাৰ পৰা নকয়। আমাৰ তৰুণ গগৈ চৰকাৰ দিনতো আমি খুব বাহাদুৰি মাৰিছিলোঁ যে আমি 5,000 কৃষকক, 5,000 গৃহহীনক, 5,000 মহিলাক, 5,000 কাঠমিস্ত্ৰীক, 5,000 আৰু কিবা কিবি এনেকৈ 25,000-30,000 ফেমিলিক আমিও হিতাধিকাৰী বনাইছিলোঁ, কিন্তু আমাৰ সেই হিতাধিকাৰী বনোৱা কথাখিনিয়ে আমাক ৰক্ষা নকৰিলে। সেই গতিকে মুখ্যমন্ত্ৰী মহোদয়ে ধাৰ লৈ লৈ গোটেই অসমৰ মানুহখিনিক হিতাধিকাৰী বনালেও তেওঁৱে যে জিকিব তাৰ গেৰাণ্টি নাই। যে হিতাধিকাৰী বনাই আছে সেইটোতো তেওঁ কৈ আছে যে অৰুণোদয় দিম, বিজেপিক ভোট দিবি। আজি মই গুৱাহাটীৰ পৰা খবৰ পাইছোঁ, গুৱাহাটীত বোলে এখন ট্ৰেড ফেয়াৰ নে কিবা এখন হৈ আছে, তাতে যিবিলাক আমাৰ উদ্যোগী এণ্টাৰপ্ৰেনাৰ তেখেতসকলৰ ওচৰলৈ বিজেপিয়ে মানে মোবাইল ফোন লৈ লৈ গৈছে আৰু তেওঁলোকে গালি খাইছে আৰু মাস্ক দিব লগা অৱস্থা হৈছে। সেই গতিকে য'তে ত'তে মানে এই মেম্বাৰশ্বিপ অনলাইন ক্ৰিং ক্ৰিং মেম্বাৰশ্বিপ কৰি পেলাই লাভ নহ'ব, সেই কথাটো তেওঁলোকে অভিজ্ঞতাৰ পৰা কৈ আছোঁ। আমিও হিতাধিকাৰী দি শাসনলৈ আহিব বিচাৰিছিলোঁ কিন্তু ৰাইজে আমাক প্ৰত্যাখ্যান কৰিলে। হাৰিয়ানা নিৰ্বাচনত যিহেতু কংগ্ৰেছৰ বিপৰ্যয় হৈছে, কি ক'ব? এইটো আমি পৰ্যালোচনা কৰিব লাগে। তাত মোৰ নেতা ৰাহুল গান্ধী ডাঙৰীয়াই কৈছে যে কিছুমান নেতাই তেওঁলোকে নিজকে দলৰ ওপৰত বুলি ভাবিছিলে, দল ওপৰত। আমি সেইকাৰণে সকলোৱে নিজৰ নিজৰ ইগো প্ৰত্যাহাৰ কৰি দলৰ তৃণমূল পৰ্যায়ৰ পৰা শক্তিশালী কৰিব লাগে, সেই কথাটোৱে মই কৈছোঁ।